আজি বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজা বাগদেবীর বন্দনারে মুখরিত হব রাজ্যের সকল শিক্ষানুষ্ঠান সাজি কাছি উলাই আছে ছাত্র ছাত্রী সকল উখল মাখল প্রতিটি শিক্ষানুষ্ঠান আজি আবুধাবিত প্রধানমন্ত্রী নরেন্দ্র মোদী উদ্বোধন করব এশিয়ার সর্ববৃহৎ হিন্দু মন্দির মঙ্গলবারে আবুধাবিত 65,000 দর্শকক সম্বোধন মোদীর দ্বিতীয়বার শাসনলৈ আহিব বলে ঘোষণা প্রধানমন্ত্রীগৰাকী লোকসভা নির্বাচনের পূর্বে কংগ্রেসত চরম বিপর্যয় কংগ্রেস শূন্য হওয়ার পথত বরাক বিজেপি লৈ যাব কমলাক্ষদেব পুরকায়স্থ মুখ্যমন্ত্রীর গোপন বৈঠকত মিলিত বিধায়কগৰাকী এক সপ্তাহের ভিতরতে আনুষ্ঠানিক ঘোষণার সম্ভাবনা লোকসভা নির্বাচনের কাজিরঙা সমষ্টির বিজেপির প্রার্থী চূড়ান্ত কাজিরঙাত বিজেপির প্রার্থী হব কামাখ্যা প্রসাদ তাসা রজদিনা তির্কিক প্রতিহত করবলৈ চাহ জনগোষ্ঠীয় নেতা তাসাক প্রক্ষেপ যোরহাট সমষ্টির কংগ্রেসের প্রার্থী কৃষ্ণা গগৈ কৃষক বিদ্রোহে কপাইছে রাজধানী দিল্লি নিশা রাজপথতে বহি প্রতিবাদ হাজার হাজার কৃষকর ট্রাক ট্রেক্টরে হারিয়ানা পঞ্জাবর পর আহিছে বিদ্রোহী কৃষক প্রতিবাদী কৃষকক রুধিবলৈ দিল্লিত নিরাপত্তা বেষ্টনী নমস্কার আপুনি চাই আছে লাইভ আওয়ার মই জয়ন্ত মাধব গোস্বামী আজি সরস্বতী পূজা সরস্বতী মহাভাগে বিদ্যে কমল লোচনে বিশ্বরূপে বিশালাক্ষী বিদ্যাং দেহী নমস্তুতে জয় জয় দেবী সরাসর হারে কুশযোগ শুভিত মুক্তাহারে বিনা রঞ্জিত পুস্তক হস্তে ভগবতী ভারতী দেবী নমস্তুতে বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী পূজা উপলক্ষে প্রতিখন শিক্ষানুষ্ঠানতে বিশাল আয়োজন বাগদেবীর বন্দনারে মুখরিত হয়েছে রাজ্যের সকল শিক্ষানুষ্ঠান ইতিমধ্যে বাগদেবীক পূজিবলৈ প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে রাজ্যের প্রতিখন বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ের বিভিন্ন শিক্ষানুষ্ঠানত সরস্বতী পূজার আয়োজন করা হয়েছে সরস্বতী পূজার বাবে ইতিমধ্যে সাজি কাছি আহিছে ছাত্র ছাত্রী সকলে রাজ্যের বিভিন্ন প্রান্তর শিক্ষানুষ্ঠান সমূহর পরিবেশ আমি দেখাম সরস্বতী পূজা আধ্যাত্মিক পরিবেশত গদ গদ হব ছাত্র ছাত্রী সকল ব্যাপক উৎসাহ উদ্দীপনাপূর্ণ এটা দিন আর এই দিনটির বাবে অধীর আগ্রহে বাট চাই ছাত্র ছাত্রী সকলে গুৱাহাটীর পর আমার সাংবাদিক অসীম কুমার দত্ত আর শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর সুতরাং আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো অসীম প্রথমে আপনার সুতরাং সংযুক্ত হয়েছো কোনখন শিক্ষানুষ্ঠানত আপুনি এই মুহূর্তে উপস্থিত আছে কেনেকুৱা প্রস্তুতি চলিছে সরস্বতী পূজার হয় জয়ন্ত যেহেতু আজি সরস্বতী পূজা জ্ঞান আর শিক্ষার অধিষ্ঠাত্রী দেবী আজি সরস্বতী পূজা আর সরস্বতী পূজার উপলক্ষে রাজ্যের প্রতিটি প্রান্তর যে সমূহ শিক্ষানুষ্ঠান প্রতিখন শিক্ষানুষ্ঠানতে এক উখল মাখল পরিবেশে বিরাজ করা পরিলক্ষিত হয়েছে আর কেইটামান মুহূর্তের পিছতেই রাজ্যের প্রতিখন শিক্ষানুষ্ঠানত আরম্ভ হব বাগদেবীর বন্দনা আর বাগদেবী বন্দনারে মুখরিত হয়ে পড়ব সমগ্র রাজ্যের প্রতিখন শিক্ষানুষ্ঠান আর এই মুহূর্তত মই যেহেতু গণেশগুড়িত উপস্থিত আছো গণেশগুড়ির বজারের কিছু দৃশ্যাংশ আমি দেখাই লোব বিচারিছো কারণ গণেশগুড়িত এই মুহূর্ত যদি আমি কও গণেশগুড়িত এই মুহূর্তত যে সরস্বতী মাক পূজা অর্চনা করবলৈ যেসমূহ আসলে সামগ্রীর প্রয়োজন বা সরস্বতীর যে প্রতিমার প্রয়োজন সেই প্রতিমার ভিড় দেখবলৈ পাওয়া গেছে যেহেতু জয়ন্ত কেইটামান মুহূর্তের পিছত যেহেতু বিদ্যালয় সমূহত ছাত্র ছাত্রী সকল ভরি পড়ব বা বিদ্যালয় সমূহত যে বাগদেবী বন্দনা সেই বন্দনা শুনবলৈ পাওয়া যাব বা বাগ বন্দনারে মুখরিত হয়ে পড়ব শিক্ষানুষ্ঠান সমূহ কিন্তু তার পূর্বে আমি এই দৃশ্যাংশ দেখাইছো গণেশগুড়ি বজারের পর বাগ দেবী বা সরস্বতী মা সরস্বতীক পূজা অর্চনা করবলে বা মা সরস্বতীক সন্তুষ্ট করবলে যুদ্ধ দ্রব্যর প্রয়োজন ফুলের পর আরম্ভ করে যুদ্ধ দ্রব্যর প্রয়োজন সেই দ্রব্যসমূহ এনেদরে দেখবলে পাওয়া গেছে এই মুহূর্তে গণেশগুড়ি বজারত আর পুয়ারে পর ভক্তর ব্যাপক আসলে ভিড় দেখবলে পাওয়া গেছে যখন ক্রেতা আছে ক্রেতা সকলের ভিড় দেখবলে পাওয়া গেছে বিভিন্ন গড়ি আসলে লোক আছে সমান্তরভাবে ইয়ার বিক্রেতা সকল আছে তেওঁলোকৰ মই জানিবলে চেষ্টা করি দাদা আপনার ওসর আহিছো যেহেতু আজি সরস্বতী পূজা কেনকা বিক্রি কেনকা ফুলের পর আরম্ভ করে সকল দ্রব্য যেহেতু আপনি ইয়াত রাখিছে কি কব কেনকা বিক্রি বার্তা ব্যবসায় বেয়া নয় কেকে মাল অল্প অল্প আছে আর আমি দশটা লোক আছো কালিও ভালো হয়েছে আজও রাতে কাস্টমার লাগে
এই যিসমূহ ফুল আছে বা যিসমূহ আপুনি দ্ৰব্যৰ এই মুহূৰ্তত ৰাখিছে পদুম ফুলৰ পৰা আৰম্ভ কৰি নিশ্চয় সকলো উপাদানেই উপলব্ধ হৈছে বজাৰত সৰস্বতী পূজা উপলক্ষে আৰু ইতিমধ্যে পূজাৰ প্ৰস্তুতিও আৰম্ভ হৈছে শিক্ষানুষ্ঠানসমূহত অসীম আপুনি বজাৰৰ পৰিৱেশ দেখুৱাই থাকক পৰৱৰ্তী সময়ত শিক্ষানুষ্ঠানৰ পৰা সংযুক্ত হ'ম আপোনাৰ সৈতে শিৱসাগৰলৈ আহিছোঁ প্ৰদীপ আছে আমাৰ সৈতে প্ৰদীপ কোনখন শিক্ষানুষ্ঠানত আপুনি আছে কেনেকুৱা আয়োজন সৰস্বতী পূজাৰ হয় জয়ন্ত মই পোনপ্ৰথমে সকলো অসমৰ সকলো ছাত্ৰ ছাত্ৰীলৈকে সৰস্বতী পূজাৰ আজি শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকে যি কামনাৰে আজি এই পূজা অৰ্চনা কৰিব তাৰ যাতে সফল হয় তাৰে কামনা জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ছোৱালী মহাবিদ্যালয়ত আছোঁ আৰু এই ছোৱালী মহাবিদ্যালয়ত আজি এই পুৱাৰে পৰা বৰ্তমান পূজা আৰম্ভ হৈছে ইতিমধ্যে ইয়াত যি মৃন্ময় প্ৰতিমা আছে সৰস্বতী মাৰ সেই মৃন্ময় প্ৰতিমাৰ সন্মুখত ইতিমধ্যে আমি দেখুৱাইছোঁ যে ইতিমধ্যে বন্তি প্ৰজ্বলন চাকি ইয়াত কৰা হৈছে আৰু ইয়াত যিসকল শিক্ষাৰ্থী আছে ছাত্ৰী আছে তেওঁলোকৰ বাবে বৰ্তমান ইয়াত খুলি দিয়া হৈছে ইয়াৰ এই প্ৰতিমাৰ যি আচলতে আঁৰ বেৰ আছিলে সেয়া খুলি দিয়া হৈছে আৰু ইয়াত বৰ্তমান ইতিমধ্যে ইয়াৰ ছাত্ৰীসকল একাংশ ছাত্ৰী আহি উপস্থিত হৈছেহি কি ধৰণেনো আজি এই শিৱসাগৰ ছোৱালী মহাবিদ্যালয়ত তেওঁলোকে এই সৰস্বতী মাৰ বন্দনা কৰিব তেওঁলোকে সেই বিষয়ে মই জানিব বিচাৰিম ইয়াত শিৱসাগৰ ছোৱালী মহাবিদ্যালয় এগৰাকী ছাত্ৰী আছে তেওঁ ছাত্ৰ ছাত্ৰী একতা সভাৰ কি ধৰণে আজি প্ৰস্তুতি চলোৱা হৈছে নমস্কাৰ প্ৰথমে সকলোকে আলি আই লৃগাং আৰু সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আচলতে আমাৰ স্কুল কলেজবিলাকত সৰস্বতী পূজা বুলি ক'লে কেইবাদিনৰ আগৰ পৰাই যা যোগাৰ আমি প্ৰস্তুতি চলাই থাকোঁ এইবাৰো ঠিক তেনেদৰে চলোৱা হৈছে আৰু এইবাৰ তিথি যিহেতু মানে গোটেই দিনটোৱে পৰিছে বুলি আমি গম পাইছোঁ চাৰে ছটা সন্ধিয়া চাৰে ছটালৈকে পৰিছে বুলি আমাৰ পূজা এই নটা বজাৰ পৰা পুৰোহিত বহিব চাৰে দহটা দহটামানত পুষ্পাঞ্জলি অৰ্পণ কৰা হ'ব আৰু সেই তেনেকৈ আৰু কালিও আমি সাতটামানলৈকে আমি ইয়াতে কলেজতে আছোঁ ৰংগোলী চংগোলী বনাই সেনেকৈ আৰু হেৰি চলি আছে আৰু এই দিনটোৰ বাবে বিশেষভাৱে ৰৈ থাকে সকলো দিনটো আচলতে এয়া বহুত ছাত্ৰী ছোৱালীসকলৰ বাবে এটা বিশেষ দিন বুলিয়ে ক'ব পাৰি তেওঁলোকৰ আৰু তেনেকৈ আৰু হয় যথেষ্ট উৎসাহ দেখা গৈ আছে সকলোৰ মাজতে তেওঁলোকে বাইদেউ এগৰাকী আছে আজিৰ দিনটো কি ধৰণে পালন কৰিব আপোনালোকে দেখিছেই আমি এই পূজা অৰ্চনা আৰম্ভ কৰিবলৈ সম্পূৰ্ণ প্ৰস্তুতি চলাইছোঁ আৰু আজি এই বিশেষ দিনটোত মই সকলোটিলৈকে সৰস্বতী পূজাৰ শুভেচ্ছা জনাইছোঁ কি ক'বা কি ধৰণে আজি সাজু হৈছে আজি আয়োজন আমাৰ বহুত দিনৰ পৰাই আছিলে যিহেতু আজি মানে কৰি ভাল লাগিছে আৰু ইবছৰ যিহেতু ইউনিয়ন মেম্বাৰসকল বেলেগ আছিলে এতিয়া আমি এতিয়া কৰিব পাইছোঁ খুবেই সুখী হৈছোঁ আজি বতৰো ভাল ভাল লাগিছে আৰু আমি এতিয়া পূজাভাগ পূজা কৰাৰ পিছতে আমি গৈ নিজেও সাজু হৈ আহিম যিহেতু সৰস্বতী পূজা বুলি ক'লে সৰুৰে পৰাই চাদৰ মেখেলা পিন্ধি মাৰ কাপোৰযোৰ পিন্ধি আহি খুব ভাল লাগে আৰু অকণমান ফুৰিম মেলিম সেনেকুৱাবোৰ থাকে কিন্তু এইবাৰ আমি যিহেতু ছাত্ৰী একতা সভাত আছোঁ সেয়েহে আমি গোটেই আয়োজনখিনি কৰিব লাগিব সেয়াই আৰু ক'লো ক'লৈকো ফুৰিবলৈ নাযাওঁ কিন্তু আমি নিজে ইয়াতে থাকিম আৰু হয় তেওঁলোকে সুন্দৰকৈ আয়োজন কৰিছে তেওঁলোকে ইয়াত আধ্যাত্মিক পৰিৱেশো সম্পূৰ্ণ বিৰাজ কৰি আছে মই দেখুৱাইছোঁ ইয়াত ইতিমধ্যেই আৰম্ভ হৈছে ইয়াত বন্তি প্ৰজ্বলন কৰিছে আৰু দিনটো এনেধৰণেই ছাত্ৰীসকলে পোনপ্ৰথমে ইয়াত সেৱা কৰিব মাৰ আশীৰ্বাদ ল'ব তাৰপিছতে তেওঁলোকে আন আন কাৰ্যসূচীসমূহ ল'ব ইয়াৰ মাজতে মই পুনৰ জানিব বিচাৰিছোঁ সৰস্বতী পূজা আশীৰ্বাদ গ্ৰহণ কৰাৰ উপৰিও আশীৰ্বাদ লোৱাৰ উপৰিও পূজা কৰাৰ উপৰিও সৰস্বতী পূজা বুলি ক'লে ৰুচিপুৰীও হওক বা খিচিৰি হওক বা এনেধৰণৰ আছে আছে আয়োজন আছে প্ৰত্যেক বছৰৰ নিচিনাকৈ এইবাৰো আমি সেয়া আয়োজন কৰিছোঁ এইবাৰ আমাৰ খোৱা লিষ্টত বুলি ক'বলৈ গ'লে আছে আমাৰ খিচিৰি তাৰপিছত লেউৰা ভাজি বিলাহী টক আৰু জলকীয়া আৰু সৰিয়হৰ চাটনি সেইকাৰণে সকলোকে অনুৰোধ জনাইছোঁ আহিব আমাৰ কলেজলৈ আৰু খাই যাবহি সৰস্বতী পূজাৰ ভোগ শিৱসাগৰ ছোৱালী যদিও ছোৱালী মহাবিদ্যালয় কিন্তু ইয়াত ছাত্ৰও আহে সৰস্বতী পূজা আহে আহে নিশ্চয় আহিব দেৱী সকলোৰে বাবে একেই হয় সেইকাৰণে ল'ৰা ছোৱালী মানে যোনেই হওক আহিব পাৰে আমাৰ কলেজলৈ সকলোকে সাদৰেৰে নিমন্ত্ৰণ জনালোঁ হয় ইয়াৰ তেওঁলোকে আহ্বান জনাইছে সকলোৱে আহক আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত এনেদৰে প্ৰস্তুতি তুংগত এতিয়া প্ৰতিখন শিক্ষানুষ্ঠানত সেয়া শিৱসাগৰ ছোৱালী মহাবিদ্যালয়ৰ পৰিৱেশ আমাক দেখুৱালে আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে
আৰু লগতে গুৱাহাটী মহানগৰীকে ধৰি বিভিন্ন প্ৰান্তৰ শিক্ষানুষ্ঠানৰ পৰিৱেশ আমি দেখুৱাই যাম আমাৰ এই বিশেষ সম্প্ৰচাৰত। মা সৰস্বতীক কেনেকৈ সন্তুষ্ট কৰিব বিদ্যাৰ্থীসকলে? সৰস্বতী পূজা আৰু ভেলেণ্টাইন ডেৰ দিনটোত জ্যোতিষ শাস্ত্ৰৰ মতে কি কি নিয়ম থাকিব? ভেলেণ্টাইন ডেৰ দিনটোত প্ৰেমিক প্ৰেমিকাই কেনেকৈ প্ৰেম নিবেদন কৰিবলৈ নিবেদন কৰিব বা প্ৰেমৰ প্ৰস্তাৱ দিব? বিবাহিত দম্পতীয়ে কি কৰিলে সুখময় হ'ব ঘৰ সংসাৰ? এই সন্দৰ্ভত সবিশেষ জনাব এষ্ট্ৰলজাৰ ডক্টৰ মঞ্জুশ্ৰী কলিতাই। এই মুহূৰ্তত যিহেতু মোৰ সৈতে উপস্থিত আছে এষ্ট্ৰলজাৰ সকলোৰে এখন চিনাকি মুখ, সকলোৰে পৰিচিত, সকলোৰে মৰমৰ ডক্টৰ মঞ্জুশ্ৰী কলিতা। প্ৰথমে আপোনাৰ পৰা জানিম, যিহেতু কাইলৈ সৰস্বতী পূজা, গতিকে এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম কি বস্ত্ৰ পিন্ধি গ'লে ভাল পাব, কেনেকৈ সৰস্বতী মাক সন্তুষ্ট কৰিব পাৰিব বিদ্যাৰ্থীসকলে। বিদ্যাৰ্থীসকলৰ দিন জ্ঞান প্ৰদায়িনী, বিদ্যা প্ৰদায়িনী, সুখ প্ৰদায়িনী, সকলো সম্পদৰ অধিকাৰী। যিহেতু বৃহস্পতি গুৰুৰ অধিষ্ঠাত্ৰী দেৱী হয় আৰু গুৰুৰ বৰণটো হৈছে হালধীয়া, সেইকাৰণে মায়ে হালধীয়া বৰণ ভাল পায়। মা সৰস্বতীৰ হালধীয়া ৰং অতি প্ৰিয়, সেয়েহে সকলোৱে এই সৰস্বতী পূজাৰ দিনটোত হালধীয়া বস্ত্ৰ পৰিধান কৰি পূজা কৰিব লাগে, দিনটো উপভোগ কৰিব লাগে, হালধীয়া শাড়ী বা হালধীয়া ধুতি বা হালধীয়া বস্ত্ৰ। সেইকাৰণে হালধীয়া বস্ত্ৰটো যদি পুৰুষসকলেও পৰিধান কৰে তেতিয়া তেওঁলোকৰ বাবে ভাল ভাল। পুৰোহিতসকলে হালধীয়া বস্ত্ৰ পৰিধান কৰিয়ে মাৰ পূজা কৰে, গতিকে পুৰুষসকলেও হালধীয়া বস্ত্ৰ পৰিধান কৰিলে মা সৰস্বতী দেৱী জ্ঞানৰ জ্ঞান প্ৰদায়িনী, তেওঁ অতি সন্তুষ্ট হয়। গতিকে মাৰ জন্মদিনত মা সকলোকে আশীষ দিবলৈ মা মৰ্তলৈ নামি আহে, গতিকে পূজা কৰোঁতে কোনো ধৰণৰ প্ৰব্লেম নাই, সকলোৱে পূজা কৰক আৰু মাৰ পূজা কৰি মাৰ আশীষ গ্ৰহণ কৰক। হয় নিশ্চয়কৈ। আৰু এটা বিষয়, যিহেতু কাইলৈ ভেলেণ্টাইন ডে, প্ৰতিগৰাকী যুৱক যুৱতী বা প্ৰতিগৰাকী প্ৰেমিক যুগলৰ বাবে এটা বিশেষ দিন, অনন্য দিন, গতিকে ৰঙা গোলাপৰ বিপৰীতে আন কোনো ধৰণৰ আচলতে সামগ্ৰী, আন কোনো ধৰণৰ উপহাৰ দিলে তেওঁলোকৰ যি প্ৰেমৰ সম্পৰ্ক, সেই প্ৰেমৰ সম্পৰ্ক দৃঢ় হোৱা বা তেনেকুৱা ধৰণৰ যিসমূহ বিষয় সেই সন্দৰ্ভত আপুনি কি ক'ব? ভেলেণ্টাইন ডে'টো একেবাৰে সম্পূৰ্ণ গোটেই কথাখিনি খুলি কোৱা বা বিবাহ পাশত আবদ্ধ হোৱা সকলোখিনি মানে অন্তিম দিন, আৰু এই দিনটোত গোলাপ নিবেদন কৰা হয়। কিন্তু মই ইয়াতে কওঁ যে ৰঙা গোলাপৰ পৰিৱৰ্তে যদি হালধীয়া বা বগা গোলাপ হয় তেনেহ'লে বেছি শান্তিপূৰ্ণ হয় জীৱনটো। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। নিৰ্বাচনত আপুনি চাই আছে লাইভ আৱাৰ। লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত পুনৰ মুখ্যম আঘাত, হাত এৰি হাতত পদুম ল'বলৈ সাজু হৈছে এইবাৰ কমলাক্ষ দেৱ পুৰাকাষ্ঠ। হয়, এতিয়া কংগ্ৰেছ শূন্য হোৱাৰ পথত বৰাক। মুখ্যমন্ত্ৰীৰে গোপন বৈঠকত মিলিত হৈছে বিধায়ক কমলাক্ষ দেৱ পুৰাকাষ্ঠ। আগন্তুক এসপ্তাহৰ ভিতৰতে আনুষ্ঠানিক ঘোষণাৰ সম্ভাৱনা নিউজ এইটিনক ফোনযোগে জনালে কমলাক্ষ দেৱ পুৰাকাষ্ঠই। কমলাক্ষৰ বিৰুদ্ধে আছে বাগিচা ক্ৰয়, MLA পুঁজিৰ ধনৰ গোচৰ, গোচৰৰ পৰা মুক্তি তথা কৰিমগঞ্জ লোকসভাৰ টিকটৰ আশাত বিজেপিলৈ যাবলৈ সাজু হৈছে কমলাক্ষ দেৱ পুৰাকাষ্ঠ। নিউজ এইটিনৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত এই বিষয়ে সদৰি কৰিলে বিধায়কগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ সৈতে ইতিমধ্যে গোপন বৈঠকত মিলিত হৈছে, যথেষ্ট তাৎপৰ্য বহন কৰিছে কমলাক্ষ দেৱ পুৰাকাষ্ঠৰ বিজেপি গমনৰ এই খবৰে, কাৰণ ইতিমধ্যে CM ভিজিলেন্সৰ তদন্ত চলি আছে কমলাক্ষ দেৱ পুৰাকাষ্ঠৰ বিৰুদ্ধে বাগিচা ক্ৰয় কেলেংকাৰীৰ গোচৰ, লগতে বিধায়ক পুঁজিৰ ধনৰ গোচৰ চলি আছে কমলাক্ষ দেৱ পুৰাকাষ্ঠৰ বিৰুদ্ধে। আৰু সেই গোচৰৰ পৰা মুক্তি লাভ কৰিবলৈ এতিয়া বিজেপিলৈ যাব নেকি কমলাক্ষ দেৱ পুৰাকাষ্ঠ, তাকে লৈ সৰব চৰ্চা ৰাজ্যৰ ৰাজনীতিত। আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। বলেন, এসপ্তাহৰ ভিতৰতে আনুষ্ঠানিক ঘোষণা কৰিব বিধায়কগৰাকীয়ে, বিজেপি গমন যথেষ্ট তাৎপৰ্য বহন কৰিছে, লগতে বৰাক এতিয়া কংগ্ৰেছ শূন্য হোৱাৰ পথত, কংগ্ৰেছৰ মুখ্যম আঘাত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত।
নিশ্চয়কৈ জয়ন্ত, সেই খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আৰু সেই ধৰণে ক'ব পাৰি যে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক কংগ্ৰেছী বিধায়ক কমলক্ষ দেৱ পুৰকাষ্টই বিজেপিলৈ যাব আৰু বিজেপিলৈ যোৱাৰ এক খবৰ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে আৰু সেই ধৰণেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতেও মিলিত হোৱা বুলিও জানিব পৰা গৈছিলে আৰু গতিকে সেই ধৰণে যি আচলতে এক আলোচনা, সেই আলোচনা ইতিমধ্যে পূৰ্ণতা লাভ কৰিছে আৰু পূৰ্ণতা লাভ কৰাৰ অন্তত অসম বিধানসভাৰ আজি বাজেট অধিৱেশনতো অংশ ল'ব কমলক্ষ দেৱ পুৰকাষ্টই আৰু সেই বাজেট অধিৱেশনৰ যেতিয়া তেখেতে ভাষণ প্ৰদান কৰিব আমাৰ হাতলৈকে অহা তথ্য অনুসৰি হয়তো সেই বাজেট ভাষণতে তেখেতে চৰকাৰী পক্ষক সমৰ্থন কৰিব, এক প্ৰকাৰ সদনৰ মজিয়াতে তেখেতে বুজাই দিব। পৰৱৰ্তী আমি পূৰ্বে দেখিবলৈ পাইছিলোঁ যে শশীৰ যিগৰাকী তেখেতে মন্তব্য আগবঢ়াইছিলে সদনৰ মজিয়াত ৰাজ্য চৰকাৰখনক অতি ধন্যবাদসূচক মন্তব্য আগবঢ়াইছিলে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো দেখিবলৈ পোৱা গৈছিলে যে তেখেতে গামোচা পিন্ধাই আদৰণি জনাইছিলে আৰু একেই আচলতে একেখন ছবিয়ে হয়তো আজি বিধানসভাৰ মজিয়াত দেখিবলৈ পোৱা হ'ব আৰু সেই ধৰণে আচলতে কমলক্ষ পুৰকাষ্টই মুখ্যমন্ত্ৰীক হিমন্ত বিশ্ব শৰ্মাক আনুষ্ঠানিক সম্বৰ্ধনা জনাব আৰু সদনৰ মজিয়াৰ পৰাই এক প্ৰকাৰ ফ্লৰত যে তেখেতসকলে বিজেপিৰ হৈ থাকিব সেই কথাখিনি বুজাই দিব। হয়তো আনুষ্ঠানিকভাৱে সেয়া দলৰ গেৰুৱা বসন কেতিয়া পিন্ধিব সেই বিষয়ে এই মুহূৰ্তে ক'ব নোৱাৰি, কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে এই মুহূৰ্তত কমলক্ষ দেৱ পুৰকাষ্ট বুজাবুজিত আহিছে। কমলক্ষই যিখিনি আনুষ্ঠানিকভাৱে যিখিনি কৰিবলগীয়া কাম সেইখিনি সম্পন্ন কৰিছে, মাথোন এতিয়া যিখিনি বাহিৰভাগত কৰিবলগীয়া যিখিনি কাম সেই দুটা কাৰণ এই মুহূৰ্তত বিশেষভাৱে চৰ্চিত হৈছে বলেন। এটা হ'ল গোচৰৰ পৰা মুক্তি, চিএম ভিজিলেন্সৰ গোচৰ, বাগিচা ক্ৰয় কেলেংকাৰীৰ গোচৰ, তাৰ পৰা মুক্তি নে কৰিমগঞ্জ লোকসভাৰ টিকট লাগে কমলক্ষ দেৱ পুৰকাষ্টক, যাৰ বাবে এতিয়া গেৰুৱা বসন পিন্ধিবলৈ সাজু হৈছে। চাওক জয়ন্ত, দুইটা বিষয়ে আচলতে ইয়াৰ লগত জড়িত থকা যেন প্ৰাৰম্ভিক দৃষ্টিৰে অনুমান হয় আৰু সেই ধৰণে যদি কোৱা হয় মুখ্যমন্ত্ৰী তদাৰকী কক্ষত থকা যি কৌটিটকীয়া চাহ বাগিচা ক্ৰয় কৰাৰ যিখিনি গোচৰ সেই গোচৰৰ তদন্ত চলি আছিল আৰু সেই ধৰণে দেখিবলৈ পোৱা গৈছে তেখেতৰ ভাতৃকে ধৰি কেইবাজনকো জেৰা চলাইছিলে। গতিকে সেই বিষয়টো অত্যন্ত এই মুহূৰ্ত যদি চোৱা হয় তাৎপৰ্যপূৰ্ণভাৱে বিবেচিত হৈ আহি আহিছিল আৰু কিন্তু যদি দেখা যায় যে এই গোচৰ প্ৰায় ডেৰ মাহ সময় ধৰি সম্পূৰ্ণৰূপে স্তব্ধ হৈ আছিলে আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে কৰিমগঞ্জ লোকসভা সমষ্টিটোৰ ক্ষেত্ৰত বিজেপিৰ এনেকুৱা ধৰণৰ প্ৰাৰ্থীৰ পক্ষেপৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে যথেষ্টখিনি তাত সমস্যা আছে। গতিকে সেই সমষ্টিটো আৰু বিশেষভাৱে বৰাকত আভিভূত্য থকা বৰাকৰ যি লোকৰ সৈতে লোকৰ পৰা ভোট জনসমৰ্থন লাভ কৰিব পৰা সেই ধৰণৰ আচলতে প্ৰাৰ্থীৰূপেও আচলতে প্ৰক্ষেপ কৰিব পাৰে। গতিকে দুয়োটা দিশে এই মুহূৰ্তত সন্মুখত আছে আৰু সেই ধৰণে আচলতে আগবাঢ়িছে গোটেই প্ৰক্ৰিয়াটো। যদিও বা এই মুহূৰ্তত স্পষ্টকৈ সেই দিশটো আসনৰ নিশ্চিতিৰ কথাটো স্পষ্ট কৰিব নোৱাৰি, কিন্তু এটা কথা স্পষ্ট কৰিব পাৰি যে বাগিচাৰ সন্দৰ্ভত থকা যিটো আচলতে গোচৰ সেই গোচৰৰ ক্ষেত্ৰত যে যি ধৰণৰ আচলতে তেখেতৰ প্ৰতি হেঁচা অহা হৈছিলে, যিখনে আচলতে তদন্ত চলিছিলে সেই বিষয়টো ইয়াত যে এটা কাৰক হৈ আছে সেই কথাটো নিশ্চিত কৰিব পাৰি। গতিকে বলেন লগতে বলেন শেহতীয়াকৈ যদি চাওঁ, আমি বিস্মিতা গগৈ কংগ্ৰেছ এৰি বিজেপিলৈ আহিল, লগতে অংকিতা দত্ত বিতৰ্কৰ পাছতে তেওঁ বিজেপিলৈ আহিল, এনেকুৱা ধৰণৰ চৰ্চা চলি থকাৰ মাজতে এইবাৰ এগৰাকী বিধায়ক যি নেকি বিজেপি চৰকাৰৰ বিৰুদ্ধে যথেষ্টখিনি সৰব বিভিন্ন ইস্যুত আমি দেখিবলৈ পাইছিলোঁ বিগত সময়ছোৱাত, কিন্তু হঠাৎ এনেকুৱা এটা সিদ্ধান্ত, তাৰ লগে লগে আন এটা প্ৰসংগ উল্লেখ কৰিব লাগিব বলেন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুটাকৈ বিধানসভাৰ উপ নিৰ্বাচনৰ সময়ত মন্তব্য কৰিছিল যে তেওঁ কংগ্ৰেছত ফিক্সড ডিপজিট কৰিছে, গতিকে সেই ফিক্সড ডিপজিটৰে অংশ নেকি এতিয়া মেচিউৰিটি হ'ল কমলক্ষ দেৱ পুৰকাষ্ট। চাওক, সদনৰ মজিয়াত দুদিন পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অতি তাৎপৰ্যপূৰ্ণভাৱে মন্তব্য কৰিছিলে যে কইনা হাজেৰে সজাই আনিব বিচাৰে কমলক্ষ দেৱ পুৰকাষ্টক, অৰ্থাৎ সেই ইংগিত কি প্ৰদান কৰিছিলে দুদিন পূৰ্বে সদনৰ মজিয়াতে সেই কথা মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিছিলে। যিধৰণে আচলতে অখিল গগৈৰ সৈতে মুখ্যমন্ত্ৰীয়ে কিছু সময় ধৰি বাৰ্তা কৰিছিলে, তাৰপিছতে কমলক্ষই সদনৰ মজিয়াত স্পষ্টকৈ উল্লেখ কৰিছিলে আচলতে অখিল গগৈ আৰু মুখ্যমন্ত্ৰীৰ মাজত কি কথা বতৰা হৈছিলে সেয়া ৰাজহুৱা কৰিব লাগে। কমলক্ষই সেই প্ৰশ্ন কৰিছিলে, কিন্তু কমলক্ষৰ সেই প্ৰশ্নৰ বিপৰীতে মুখ্যমন্ত্ৰীয়ে উত্তৰ কৰিছিল যে কমলক্ষক কইনা হাজেৰে সজাই আনিব বিচাৰে মুখ্যমন্ত্ৰীয়ে। গতিকে সেই কথাই ইংগিত প্ৰকাশ কৰিছিল যে পৰৱৰ্তী সময়ছোৱাত যদি বা দেখিবলৈ পোৱা গ'ল কমলক্ষই কিন্তু এই কথাখিনি তেখেতক বিজেপি সাজত লৈ আহিব বিচাৰিছে নেকি এই কথাখিনি প্ৰশ্ন কৰাত তেখেতে কিন্তু মুখ খুলিব বিচৰা নাছিলে। কিন্তু একেধৰণে যদি চোৱা হয় লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইদৰে কংগ্ৰেছৰ যিসকল আচলতে স্বাভাৱিকতে এয়া কংগ্ৰেছৰ বাবে মুখ্যম আঘাত হ'ব আৰু ইয়াৰ লগে লগে এতিয়া কংগ্ৰেছ শূন্য হোৱাৰ পথত বৰাক। ধন্যবাদ বলেন এই মুহূৰ্তত, পৰৱৰ্তী সময়ত আমি আৰু অধিক খবৰ লাভ কৰিম।
দুদিনীয়া কাৰ্যসূচীৰে আজি সৰুপথাৰৰ ৰজাপুখুৰী শ্যাম গাঁৱলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হেলিকপ্টাৰ যোগে 2:45 উৰিয়াম ঘাট হেলিপেডত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। 3:15 শ্যাম গাঁৱৰ বৌদ্ধ মন্দিৰত ৰাইজ আৰু হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। 4:00 পৰিদৰ্শন কৰিব PMAY বাসগৃহসমূহ। তেওঁ নিশাটো কটাব ভাস্কৰ শ্যামৰ বাসগৃহত। 10:00 ভাস্কৰ শ্যামৰ বাসগৃহত 10 ব্যক্তিৰ সৈতে আহাৰ গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। কাইলৈ অৰ্থাৎ বৃহস্পতিবাৰে 8:30 10 নেতৃত্ব বহনকাৰী মহিলাৰে পুৱাৰ আহাৰ গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। 9:00 অংশা জিলদৈ শ্যাম উচ্চ হাইস্কুলত ছাত্ৰ ছাত্ৰীৰে মিলিত হ'ব মত বিনিময় অনুষ্ঠানত। 9:15 তেওঁ ৰাওনা হ'ব বৰপথাৰ বিজেপি কাৰ্যালয়লৈ, উদ্বোধন কৰিব বিজেপিৰ মাণ্ডলিক কাৰ্যালয়। 10:00 বৰপথাৰ হাইস্কুল খেলপথাৰৰ পৰা পুনৰ গুৱাহাটী অভিমুখে ৰাওনা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যোৰহাট সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব কৃষ্ণা গগৈ। News18ৰ হাতৰ পৰা তথ্য অনুসৰি যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কৃষ্ণা গগৈয়ে। গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'লে যোৰহাট সমষ্টিত কৃষ্ণা গগৈয়ে প্ৰাৰ্থিত্ব লাভ কৰাটো প্ৰায় নিশ্চিত। মুক্তিযোদ্ধা, প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন সাংসদ তিলক চন্দ্ৰ গগৈৰ কন্যা কৃষ্ণা গগৈ। যোৰহাটৰ তিলক চন্দ্ৰ গগৈ আছিল APCCৰ প্ৰতিষ্ঠাপক সভাপতি। প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ অতি ঘনিষ্ঠ, নিজৰ পিতৃৰ পদাংক অনুসৰণ কৰি যোৰহাট লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকটৰ অন্যতম দাবীদাৰ হৈ পৰিছে কৃষ্ণা গগৈ। ছাত্ৰী অৱস্থাৰ পৰাই পিতৃক অনুসৰণ কৰি কংগ্ৰেছ কৰ্মীৰূপে কাম কৰি আহিছে কৃষ্ণা গগৈয়ে। কোনো খেলি মেলি নহ'লে যোৰহাট লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ হৈ এইবাৰ মহিলা প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো প্ৰায় নিশ্চিত হৈছে। চান্সটো মই আশাবাদী মই ভাবিছোঁ আৰু এইবাৰ আমাৰ যি মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ আশীৰ্বাদ আৰু আমাৰ কংগ্ৰেছ বিধায়িনী দলৰ সভাপতি নেতা দেৱব্ৰত শইকীয়াৰ তেওঁলোকৰ আশীৰ্বাদ আছে মোৰ লগত আছে বুলি মই ভাবিছোঁ আৰু আৰু মই আশাবাদী যে তেওঁলোকে মোক হয়তো এইবাৰ মানে কাম কৰাৰ এটা সুযোগ দিব আৰু। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। গৌতম, যোৰহাট সমষ্টিক লৈ ব্যাপক জল্পনা কল্পনা চলি থকাৰ মাজতে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰায় এক প্ৰকাৰ চূড়ান্ত হোৱা বুলি জানিব পৰা হৈছে। কৃষ্ণা গগৈ অৱতীৰ্ণ হ'ব এইবাৰ নিৰ্বাচনত যোৰহাটৰ পৰা। গৌতম আছে আমাৰ সৈতে, আমি যোগাযোগ স্থাপন কৰিম গৌতমৰ সৈতে। কৃষ্ণা গগৈ কংগ্ৰেছৰ হৈ কাম কৰি আহিছে পিতৃৰ পদাংক অনুকৰণ কৰি, এইবাৰ যোৰহাট সমষ্টিৰ পৰা টিকট লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত হৈছে। যদিওবা আনুষ্ঠানিক ঘোষণা এতিয়াও বাকী আছে, কিন্তু News18ৰ হাতত আহি পৰা তথ্য অনুসৰি কৃষ্ণা গগৈ এইবাৰ যোৰহাট সমষ্টিৰ পৰা কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা অধিক। গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'লে যোৰহাট সমষ্টিত কৃষ্ণা গগৈয়ে প্ৰাৰ্থিত্ব লাভ কৰাটো প্ৰায় নিশ্চিত। মুক্তিযোদ্ধা, প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন সাংসদ তিলক চন্দ্ৰ গগৈৰ কন্যা হৈছে কৃষ্ণা গগৈ। যোৰহাটৰ তিলক চন্দ্ৰ গগৈ আছিল APCCৰ প্ৰতিষ্ঠাপক সভাপতি। প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ অতি ঘনিষ্ঠ আছিল পিতৃ তিলক চন্দ্ৰ গগৈ আৰু তিলক গগৈ অৰ্থাৎ পিতৃৰ পদাংক অনুকৰণ কৰি যোৰহাট লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকটৰ অন্যতম দাবীদাৰ এতিয়া কৃষ্ণা গগৈ। গৌতম আছে পোনপটীয়া সম্প্ৰচাৰত। গৌতম, এক প্ৰকাৰ কৃষ্ণা গগৈ চূড়ান্ত হৈছে যোৰহাট সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী, জানিব বিচাৰিম সবিশেষ। হয় নিশ্চয়কৈ জয়ন্ত চক, এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ বাবে অন্যতম দাবীদাৰ হৈছে কৃষ্ণা গগৈ, কিয়নো তেখেতৰ পিতৃ তিলক চন্দ্ৰ গগৈ আছিলে APCCৰ প্ৰতিষ্ঠাপক সভাপতি, ইন্দিৰা গান্ধীৰ অতিকৈ ঘনিষ্ঠ আছিলে আৰু কৃষ্ণা গগৈ জানিবলৈ দিয়া মতে তেওঁৰ জন্মৰ পূৰ্বৰে পৰা তেওঁলোকৰ পৰিয়ালটো ৰাজনীতিৰ সৈতে সম্পৃক্ত আছিলে আৰু ৰাজনীতি তেওঁলোকৰ তেজত আছে আৰু সেই হেতুকেই এইবাৰ যোৰহাট সমষ্টিটোলৈ সকলোৰে দৃষ্টি নিবদ্ধ আছে যে সাংসদ গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব নেকি। যদিহে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা
প্ৰতিদ্বন্দ্বিতা কৰে, তেনেহ'লে সমগ্ৰ নিৰ্বাচনৰ এই সমীকৰণটোৱে সলনি হৈ পৰিব আৰু তাত বহু বেলেগ আমি দৃশ্য দেখিবলৈ পাম। কিন্তু যদিহে গৌৰৱ গগৈ নগাঁও সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে, তেনেহ'লে যোৰহাটত বৰ্তমান সৰ্বাধিক চৰ্চা হৈ থকা বা কংগ্ৰেছৰ যি তালিকা ইতিমধ্যে দিল্লীলৈ প্ৰেৰণ কৰা হৈছে সেই অনুসৰি কৃষ্ণা গগৈ শীৰ্ষত আছে আৰু কৃষ্ণা গগৈ প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। জয়ন্ত, হয়, ইয়াকে লৈ কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে যোৰহাট কংগ্ৰেছৰ মাজত, লগতে বিজেপিৰ কিবা প্ৰতিক্ৰিয়া জানিব পৰা হৈছে? কাৰণ বিজেপিয়েও ইতিমধ্যে কুচকাৱাজ চলাই আছে যোৰহাট সমষ্টিক লৈ। গৌতম, আৰু এই সন্দৰ্ভত আমি আৰু অধিক খবৰ লাভ কৰিম পৰৱৰ্তী সময়ত। আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কৃষ্ণা গগৈ এতিয়া চৰ্চাত, কৃষ্ণা গগৈৰ নাম, কাৰণ নগাঁৱৰ পৰা গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাটো এক প্ৰকাৰ চূড়ান্ত হৈছে, কাৰণ ৰাহুল গান্ধীয়ে ভাৰত জোৰো ন্যায়যাত্ৰাৰ সময়তে নগাঁৱত গৌৰৱ গগৈৰ নাম এক প্ৰকাৰ চূড়ান্ত কৰি গৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া কৃষ্ণা গগৈয়ে লাভ কৰিব কংগ্ৰেছৰ টিকট যোৰহাট সমষ্টিৰ পৰা। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম লাইভ আৱৰত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।